এই মুহূর্তৰ এটা বিগ ব্রেকিং মুখ্যমন্ত্রীৰ ডাঙৰ ঘোষণা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বৃহৎ ঘোষণা চলিত বৰ্ষতে আহিব বহু বিবাহ আইন চলিত বৰ্ষতে আহিব আৰু ৰাষ্ট্ৰপতিয়ে মাৰিব শেষ মুহৰ এই মুহূর্তৰ ডাঙৰ খবৰ এটা বিগ ব্রেকিং চলিত বৰ্ষতে আহিব বহু বিবাহ আইন চলিত বৰ্ষতে আহিব ৰাষ্ট্ৰপতিয়ে মাৰিব শেষ মুহৰ ৰাষ্ট্ৰপতিয়ে শেষ মুহৰ মাৰিব মুখ্যমন্ত্রী ঘোষণা বহু বিবাহৰ ক্ষেত্ৰত আইন কৰাৰ অধিকাৰ ৰাজ্য চৰকাৰৰ আছে এই ঘোষণা কৰিছে মুখ্যমন্ত্রীয়ে বহু বিবাহৰ ক্ষেত্ৰত আইন কৰাৰ অধিকাৰ ৰাজ্য চৰকাৰৰ আছে ৰাষ্ট্ৰপতিয়ে আইনত শেষ মুহৰ মাৰিব লাগিব ৰাষ্ট্ৰপতিয়ে আইনত শেষ মুহৰ মাৰিব লাগিব আৰু বিধানসভাত বিশেষ আলোচনা চলিব লাগিব মুখ্যমন্ত্রীয়ে ভাষণ প্রসঙ্গত এই কথা উল্লেখ কৰিছে দল সংগঠনৰ মতামত লোৱাৰ প্ৰয়োজন নাই এটা বিশেষ খবৰ দল সংগঠনৰ মতামত লোৱাৰ প্ৰয়োজন নাই কিন্তু বিধানসভাত আলোচনা হ'ব লাগিব কেবিনেটে যদি ভাবে লোৱাত আপত্তি নাই চলিত বৰ্ষতে আহিব বহু বিবাহ আইন সকলো জল্পনা কল্পনাৰ অন্ত পেলাই মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে ৰাষ্ট্ৰপতিয়ে মাৰিব লাগিব শেষ মুহৰ আৰু বিধানসভাত চলিব লাগিব বিশেষ আলোচনা দল সংগঠনৰ মতামত লোৱাৰ কোনো প্ৰয়োজন নাই বহু বিবাহৰ ক্ষেত্ৰত আইন কৰাৰ অধিকাৰ ৰাজ্য চৰকাৰৰ আছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মুখ্যমন্ত্ৰীৰ ডাঙৰ ঘোষণা চলিত বৰ্ষতে আহিব বহু বিবাহ আইন আৰু বিধানসভাত চলিব বিশেষ আলোচনা কিন্তু কোনো দল সংগঠনৰ মতামত লোৱাৰ প্ৰয়োজন নাই আৰু এনে মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা ৰাষ্ট্ৰপতিয়ে শেষ মুহৰ মাৰিব আৰু চলিত বৰ্ষতে আহিব বহু বিবাহ আইন কি কৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে আমি শুনাব বিচাৰিছো বিশেষ ঘোষণা এটা বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে মই ৰিপৰ্টটো পঢ়া নাই কিন্তু তেখেতসকলক যিহেতু আমি কমিটি এখন জাষ্টিছ ৰুমি ফুকন দি বনাই দিছিলোঁ তেখেতসকলে পলিগেমিৰ ওপৰত আইন কৰাৰ অধিকাৰ ৰাজ্য চৰকাৰৰ আছেনে নাই সেই ছাবজেক্টটোৰ ওপৰতে আমি কমিটিখন বনাই দিছিলোঁ আজি কমিটিখনে আমাক সৰ্বসন্মতিক্ৰমে ৰায় দিছে যে পলিগমিৰ ওপৰত আইন কৰাৰ অধিকাৰ ৰাজ্য চৰকাৰৰ আছে খালি তাত যিটো ফাইনেল ছিগনেচাৰ যিটো এচেণ্ট বুলি কয় সেইটো ৰাজ্যপালৰ পৰা নহয় ৰাষ্ট্ৰপতিৰ পৰা ল'ব লাগিব দেট ইজ দ্য অনলি থিং দে হেভ এক্সামিন এণ্ড দে ফাইণ্ড আউট আৰু দ্বিতীয় তেওঁলোকে কৈছে যে যিহেতু কেতিয়াবা বিয়াৰ যিটো এজ তাক লৈ মুছলিম যি ল আছে তাতে যিহেতু এজ নাই অসমৰ 1936ৰ এক্টত যিহেতু এজ নাই গতিকে পক্সো এক্টৰ লগত যি কণ্ট্ৰাডিকশ্যন হৈ থাকে সেই কণ্ট্ৰাডিকশ্যনটো দূৰ কৰিবৰ বাবে আমাৰ ষ্টেট এক্ট এখনতো আমি যদি ছেম পক্সৰ প্ৰভিজনখিনি লৈ আহিব পাৰোঁ তেতিয়াহ'লে বহুত ডিবেট নোহোৱা হৈ যাব তেনেকুৱাটাও তেওঁলোকে আমাক ছাজেশ্যন দিছে গতিকে আমি অলপ আগতে দুঘণ্টা আগত দি থৈ গৈছে মই পঢ়া নাই ৰাতি ঘৰত গৈ ভাল কৰি পঢ়িলোঁ 16 ছেপ্টেম্বৰৰ পৰা আমাৰ এছেম্বলি আছে এইখন তিনিদিনীয়া গতিকে বা চাৰিদিনীয়া তাত কৰিম নে বাজেট অধিৱেশনৰ সময়ত কৰিম এইটো লৈ অলপ আমি কনফিউজনত আছোঁ কাৰণ এইখন আমি ডিবেট কৰাৰ কাৰণে মানুহক বিধায়কসকলক সময় দিব লাগিব কাৰণ এনেকুৱা ল আগত আমাৰ অহা নাই গতিকে অকণমান সেই ক্ষেত্ৰত আমি কেবিনেটত বহি এটা লৈ ল'ম কিন্তু এই বছৰৰ ভিতৰতে আইনখন অহাটো নিশ্চিত চ' খালি হুৱেডাৰ উইল ডু ইট ইন ছেপ্টেম্বৰ অৰ ডিচেম্বৰ অৰ জানুৱাৰী ডেট ইজ টু বি ডিচাইডেড বাট উইদিন দিছ ফাইনেন্সিয়েল ইয়াৰ দিছ ল উইল ডেফিনেটলি কাম যদি তাৰ মাজত কিবা ইউ চি চি আহি যায় তেতিয়াতো কথাটো বেলেগ হৈ যাব বাট দিছ ইজ হোৱাট ষ্টেট গভৰ্ণমেণ্ট ইনিচিয়েটিভ ইজ ইয়াত দল সংগঠনৰ মতামত লোৱাৰ বহুত বেছি প্ৰয়োজনীয়তা নাই কাৰণ আমি অসমত যিটো পালছ পাইছোঁ হিন্দু মুছলমান সকলোৱে এইটো বুদ্ধিষ্ট সকলোৱে আদৰণীয়ে জনাইছে কাৰণ বিৰোধিতা কৰাৰ কোনো কথা নাই কিন্তু এইটো ক্ষেত্ৰত কেবিনেটত ৰিপৰ্টটো অহাৰ পিছত যদি কেবিনেটে ভাবে যে সকলোৰে অপিনিয়নো এবাৰ লৈ লওঁ লোৱাত কোনো আপত্তি নাই কাৰণ আমাৰ হাতত যিহেতু সময় আছে আমি সমৰ্থনত অপিনিয়ন নিদিলেও হ'ব কাৰোবাৰ বিৰোধিতা থাকিলে অপিনিয়ন খুজিলেও হৈ যাব আৰু মই ভাবোঁ যে বহুতৰ নাই কাৰণ মই এইখিনি ওলোৱাৰ পিছত
আপোনালোকৰ টেলিভিশ্যনবিলাকতো মই দেখিছোঁ সকলোৱে আদৰণীয় জনাইছে। খালি এটাই মোৰ মনত ডাউট আছিল যে ষ্টেটে পাৰে নে নাই, কিন্তু এতিয়া আজি কমিটিখনে ক্লিয়াৰ কৰি দিলে যে ষ্টেট গভৰ্ণমেণ্ট ইজ কম্পিটেণ্ট টু এনেক্ট ছাচ এ ল, তাৰমানে এইটো আমাৰ ক্ষমতাৰ ভিতৰত আছে, আমি লটো কৰিব পাৰোঁ।